ৱেলকাম বেক টু মাই চেনেল। সকলোকে পোনপ্ৰথমে মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আগৰ সকলোৰে বহুত বহুত ভাল, বহুত বহুত ভাল হ'বই, কাৰণ যিহেতু বিহু, তো বিহু বুলি আকৌ ব্লগ এটা ষ্টাৰ্ট কৰিলোঁ আৰু বহুত কিবাকিবি বনাইছোঁ, তাৰে অলপ অলপ ভিডিঅ' কৰি ৰাখিছোঁ, মই ভিডিঅ'টো দেখাম। আৰু আজি যিহেতু উৰুকা, উৰুকা দিনা বাৰু পিঠা পনা খুন্দে বনায়, আমাৰ বাৰু কালিও হৈ গ'ল আধা আধি কাম, আৰু এতিয়া অলপ আগত নাৰিকলৰ লাড়ু, চুজিৰ লাড়ু বনাই আছিলোঁ। আৰু মোৰ কামটো আছে কেক, যিহেতু মই কেক ভাল বনাওঁ মানে, তো কেক বনাবলৈ বাকী আছে আৰু কিবাকিবি অলপ কৰিব বাকী আছে, তো সেইখিনি কৰিম পাছতকৈ লাহে ধীৰে। তো ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। আৰু এতিয়া ভাবিছোঁ জেতুকাকে লগাই লওঁ, ঘৰত যিহেতু জেতুকা গছ আছে। আৰু মায়ে অলপ আগত কৈ আছিলে যে জেতুকা উৰুকা দিনা লগায়, কিয়নো আগতে আমাৰ বাৰু গৰু নাই, কাৰণ আমাৰ ঘৰ গাঁৱত থকা হ'লে গৰু বিহু দেখিলোঁ হ'লে গা ধোৱা, গৰু নাই আমাৰ ঘৰত যিহেতু। তো আগতে বোলে মাহঁতি উৰুকাৰ দিনা জেতুকা লগায় আৰু গৰু গা ধোৱাবলৈ যোৱা দিনা ৰাতিপুৱা চাই চাই যায় হেনো কিমান ৰং ধৰিলে। তো এতিয়া আৰু আমিতো ক'ত চাম, ঘৰতে নিজকে চাব লাগিব। তো এতিয়া যাওঁ, মই ভিডিঅ' দেখাম আপোনালোকক, কেনেকৈ কৰোঁ কি কৰোঁ চব দেখাই যাম, আশা কৰোঁ আপোনালোকে চাই যাব। আৰু যিহেতু আৰু পোনপ্ৰথমে সকলোকে বহাগ বিহু বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ, বছৰটো যাতে সকলোৰে ভালে যাওক তাৰে কামনা কৰোঁ। আৰু এতিয়া ব্লগ জেতুকা লগাওঁগৈ, জেতুকা চিঙোগৈ আৰু আপোনালোকে চাই যাব। কৈ দিয়া, হাই কৈ দিয়া, হাই কৈ দিয়া, হাই কৈ দিয়া, হাই কৈ দিয়া, অঁ ভালকৈ কোৱা, হাই ফ্ৰেংকিছ দি দিয়া, দি দিয়া, জেতুকা চিঙিব যাবা, জেতুকা লগাবা নলগা ফালে কৈ দিয়াচোন, তুমি জেতুকা লগাবা নে নলগোৱা, আৰু দাঁতটো পৰি ভাঙা, ই কৈ দিয়া, ই ই কৈ দিয়াচোন, ই ই কৈ দিয়া, ই দাঁতটো চব ভাঙি ল'লে, দেখিছা পৰি কিনে দাঁতটো ভাঙি ল'লে। এতিয়া জেতুকা অলপ চিঙিব যাওঁ, লাগিব এটা খৰাহী, খৰাহী এজোপা জোপা এজোপা জোপা সৰু জোপা জোপা, কি কৈছো দে, ভাঙি দে, ভাঙি দে, ইয়াত দিছোঁ মই পাণ, ঘৰৰ পাণ দিছোঁ আৰু কিনা পাণো দিছোঁ। পাণটো দিলে কালাৰটো অলপ ডাঠ হয় বুলি কয়, হয় বুলি কয় নহয় সঁচাকৈ হয়, তো পতা নাই, তো মিক্সিতে পিচিবলগীয়া হৈছে। এয়া মই য'ত যাওঁ তাতে নানকো, নানকো আহি বহি ল'লেহি। জেতুকা পিচিলোঁ আৰু এতিয়া বনাই আছোঁ কেক। আৰু এটা ৰেচিপি শ্বেয়াৰ কৰিম, ঘৰত আজি কঁঠালৰ চব্জি বনাইছে মাহঁতৰ, আৰু মায়ে যোনটো চব্জি বনাই খাবলৈ বহুত বেছি টেষ্টি হয়, আৰু এনেকৈ বইল কৰি বনোৱা হয়, কিন্তু আমাৰ ঘৰত অলপ বেলেগ, ফ্ৰাই কৰি কিনে খাব পাৰি, চিপ্ছৰ নিচিনাকৈ খাব পাৰি, কিন্তু ফ্ৰাই কৰি কিনে তেলত ভাজি আকৌ মানে ভাজি কৰি দিয়ে। তো মই দেখুৱাম আপোনালোকক,
কেউ বলক, আপনাকে ঘরে বানিয়ে ট্রাই করে যাব পারে, আর খাবারে খুব ভালো হয়। বলি ব্লগ নকরি নকরি এগুলো সব। তো কঁঠাল দুই পিচ সৰু সৰুকৈ এটা চাইজত কাটি কিনে তাত হালধি আৰু নিমখ সানি ল'ব লাগে। তাৰপিছত ফ্ৰাই কৰি লৈছে মায়ে, ফ্ৰাই কৰি কিনে বৰ টানকৈ ফ্ৰাই কৰিব নালাগে, মিডিয়াম চাইজত ফ্ৰাই কৰিব লাগে। তো তাত দিছে বিলাহী, তেজপাত, পিঁয়াজ আৰু সেই ফ্ৰাই কৰা কঁঠাল। তেল বৰ বেছি নহয়, বৰ কমো নহয়। প্ৰথমতে ইয়াত পাঁচফোৰণ দি লৈছে, তাৰপিছত পিঁয়াজখিনি আৰু তেজপাত দি অলপ দেৰি ভাজি লৈছে যাতে অলপ অমচুৱা হয়। বিলাহী দি দিছে, অকণমান ভাজি ল'ব লাগে পিঁয়াজখিনি, জিৰা পাউডাৰ আৰু এই চিলি পাউডাৰ দিছে, আৰু হালধি। যিটো ঘৰৰ হালধি হয় তো অলপ দিলেই হৈ যায়, মানে কালাৰটো বহুত ডাঠ হয়। অকণ দি পিঁয়াজখিনি ভাজি ল'ব লাগে, তাৰপিছত ফ্ৰাই কৰা কঁঠালখিনি দি কিনে ভালদৰে মানে খাবলৈ খুব টেষ্টি লাগে, মানে ভাল বেলেগ এটা টেষ্ট আহে। সেইফালে ৰেডি সবাই খাই প্ৰয়োজন অনুসৰি অলপ গৰম পানী, বেছি নহয়, পানীটো দি দিলে টিফি জেগাত হ'ব পাৰে আৰু এনেকৈ শুকাই শুকুৱাই দিব পাৰে পানীটো। এইটো কি কয়? এইটো বেটগাজ। অঁ, বেটগাজ বনাইছে মোৰ মাতাশ্ৰী, খাবলৈ বহুত টেষ্টি। আৰু এই কঁঠালৰ চব্জিটো খাবলৈ ইমানেই ভাল লাগে। মই ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ, আৰু এবাৰ ভালকৈ মই দিম, আজি ঘৰৰকৈ দিছোঁ বুলি ক'ব লাগিব। তো আপোনালোকে ঘৰত এবাৰ এনেকৈ ট্ৰাই কৰি চাব, খুব ভাল হয় খাবলৈ। আৰু কেকটো বনি আছে, যিহেতু বা ঘৰলৈ যাব সেইকাৰণে সৰহকৈ কেক এটা বনাই দিছোঁ, আজি নাযায় কাইলৈ যাব। আৰু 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 কি কি বনালোঁ, পিঠা, নাৰিকল লাড়ু, কেক, ঘৰলৈ বনোৱা নাই কেক, অকল বালৈ বনাই দিছোঁ, ঘৰলৈ যেতিয়া বনাম মই এতিয়া দেখুৱাম বাৰু। আৰু জেতুকা ভিজি থৈছোঁ, চব কাম কৰি আজৰি হৈ জেতুকা লগাম আৰু আপোনালোকে দেখুৱাম। তো এইখিনি ভিডিঅ' কৰি ৰাখিছিলোঁ মই, নিমকি বনাইছিলোঁ মা আৰু মই। আগতে মই ৰেচিপি মানে দিছোঁ কেনেকৈ বনাওঁ কি হয়। আৰু এফালে মোৰ পিঠা বনাইছোঁ, মই তিলৰ পিঠা বনাই খুব ভাল পাওঁ, মানে ভাল লাগে আৰু, মোৰ হাতত হয় তো বনাওঁ আৰু। বনাবলৈ এইটোৱে চবতকৈ টান, কিন্তু মানে বৰ টনা খায় খালি এইটো। এয়া হৈ গ'ল, এইখিনি হৈছে নাৰিকলৰ পিঠা, আৰু এইখিনি হৈছে তিলৰ গুড়ৰ, তিলৰ গুড় এইফালে ৰসগোল্লা বনাইছিলোঁ, ষ্টাৰ্ট কৰিছিলোঁ, সেয়া বনাই আছোঁ। আৰু এইফালে নাৰিকল, এয়া আৰু এইফালে কিছু এটা মায়ে বনাই আছে তিলৰ বুলি কয়, নাৰিকল আৰু এইটো নাৰিকল আৰু চুজি আৰু মায়ে। এতিয়া প্ৰথম জেতুকাখিনি লগাম বান্ধো, সবফালে কাপোৰ পেকিং কৰি লৈছোঁ, নহ'লে সাৰ পৰা ঠেকেটো লগাব নিদিয়ে, বেয়া পায়, ঘিণ কৰে, মানে বেয়া পায় আৰু। আৰু এয়াই শুই থাকোঁতে তাক ভৰিয়ে হাতে লগাই দিম। এয়া বাই ভিডিঅ' কৰিছে, মই লগাইছোঁ, মানে তীখৰ মানে যদি সাৰ পাই থকা অৱস্থাত লগাওঁ এৰুৱাই দিব, মানে সেইকাৰণে শুই থকা অৱস্থাত লগাইছোঁ। ভৰিকেইটাত যিহেতু অকণমানি অকণমানি তো কালাৰ ধৰি ল'ব, মৰম লাগে দেখিবলৈ।
প্রণাঙ্কু দেখালো আছে দেই আটিকে এখন লড়াইছো দে ফাইনেলি মোর জেতুকা লগাই হয়ে গেল আর জেতুকা জেতুকা গোন্ধটো মোৰ ইমান ভাল লাগে। অথনি যেহেতু লগাবলৈ সময় নাপালোঁ, পিচি কিনে মই থৈ আহিলোঁ আৰু নানকু শুই থাকোঁতে লগাই দিলোঁ, কাৰণ নানকু হাত পাই যিহেতু লগাব নিদিয়ে, ঘিণ কৰে, সেইকাৰণে মানে সি শুই থাকোঁতে লগাই ল'লোঁ। আৰু তাৰপিছতে মই কৈছিলোঁ ন কেকৰ ভিডিঅ' দিম বুলি, কিন্তু কেকৰ ভিডিঅ'টো বনোৱা নহ'ল। ঘৰ ধৰকে মানে কেকটো বনাই কিনে পাতি কিনে মই বজাৰলৈ গুচি গ'লোঁ, জেঠাইৰ ফালে বজাৰলৈ লগ ধৰিলে, তো সেইকাৰণে বজাৰলৈ যাব লগা হ'ল। আৰু কি বনালোঁ মইতো আপোনালোকক ভিডিঅ'ত দেখাম, দেখাইছোঁ, এড কৰিছোঁ, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব বুলি। আৰু অথনি যে মই খাইছিলোঁ কঁঠালৰ চব্জিটো, খুব টেষ্টি হৈছিলে খাবলৈ। আপোনালোকে ঘৰত এনেকৈ এবাৰ ট্ৰাই কৰি চাব পাৰে, একদম ইজি হয়, একো মচলা ব্যৱহাৰ কৰিব নালাগে। আৰু এইটো কঁঠালটো এনেকৈ পাতলা পাতলাকৈ কাটি যদি ফ্ৰাই কৰি খায়, চিপছৰ নিচিনাও খায়, এইটো ভাল লাগে চাহৰ লগত। তো ইয়া লগাই থৈছোঁ, কাইলৈ উঠিলে মই দেখাম আপোনালোকক। এখন হাতত লগাইছোঁ, দুখন হাতত লগালে মানে কি হয়, মোৰ চুৰ খজুৱাত আকৌ দিগদাৰ হয়, দুখন হাতত লগালে বেছিকৈ খজুৱায়। তো লগাই মেলি থৈছোঁ আৰু, কিমান কেতিয়া কালাৰ উঠে চাওঁ। এয়া হাতখন কিবা ভেটভেটীয়া নিচিনা হৈ গ'ল। তো এইটো এইটো কালাৰ আৰু ইয়াতকৈ ডাৰ্ক হ'ব, এতিয়া দেখাম জানিব। এভৰিওৱান গুড মৰ্ণিং সকলোকে। আৰু ইফালে জেতুকা লগালোঁ কালি ৰাতি, এখন বাৰু পাছবেলা লগাইছিলোঁ আৰু এখন হাতত ৰাতি লগাই নিদিলোঁ, তো কালাৰটো অলপ বেছিকৈ উঠি গৈছে। তাৰপিছতে গোন্ধটো খুব ভাল লাগে মোৰ জেতুকা গোন্ধটো। আৰু আজি যিহেতু গৰু বিহু হয় আৰু কালি উৰুকা আছিলে, কালি এটা ব্লগ আৰু আজি এটা ব্লগ মই বেলেগ বেলেগকৈ দিম বুলি ভাবিছোঁ। চ' সেয়ে আজি এইটো ভিডিঅ' ইমানতে সামৰিব লাগিব। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু যদি মোৰ চেনেলটো নতুন হয় তেন্তে প্লিজ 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 ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো কঁঠালৰ চব্জিটো খাই যদি খাই বনাই চাই তেন্তে প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। তো আজিলৈ বাই বাই, সকলোৱে ভালে থাকক, ওপৰে থাকক, আৰু নেক্সট ভিডিঅ'লৈ মই সোনকালে আহি আছোঁ। তো বাই। আৰু এইফালে আমাৰ বাইদেউ ৰেডি, পূৰা জেতুকা চেতুকা লগাই যাব ঘৰলৈ। আৰু এইফালে নানকু নতুন কাপোৰ পিন্ধি একদম ৰেডি, চাবি লৈ আছে ঘৰ যাবলৈ। কাৰ্টুন নেৰে ভাই, কাৰ্টুন নেৰে। বাই নানকু। কালিতো আহিবি, পৰখিলেতো আহিবিয়ে তই।